নমস্কাৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনৰ লগত জড়িত এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আজিৰ এই ভিডিঅ'টি আগবঢ়াইছোঁ আজিৰ খবৰটো অষ্টম দৰমহা আয়োগ সম্পৰ্কত এক গুৰুত্বপূৰ্ণ আপডেট আহিছে ভাৰত চৰকাৰৰ বিত্ত মন্ত্ৰালয়ৰ ফালৰ পৰা আৰু লোকসভাত এই প্ৰশ্নটো কৰিছিলে সন্মানীয় দুজন সংসদে তেওঁলোক হৈছে শ্ৰী টি আৰ বানু আৰু শ্ৰী আনন্দ ভাটৰীয়া যিহেতু আপোনালোকে জানে জানুৱাৰী মাহতে দুহেজাৰ পঁচিছ চনৰ অষ্টম দৰমহা আয়োগত কেবিনেটে কেন্দ্ৰীয় কেবিনেটে অনুমোদন জনাইছিল গতিকে আপোনালোকে দেখিছে সোমবাৰ একৈছ জুলাইত লোকসভাত এই অষ্টম দৰ্ম আয়োগ সম্পৰ্কত প্ৰশ্ন কৰা হৈছিল আৰু তাৰ উত্তৰ বিত্ত মন্ত্ৰালয়ৰ পৰা কি আহিছিল সকলোখিনি আমি ভিডিঅ'টোত আলোচনা কৰিম আপোনালোকে স্কিপ নকৰিব আৰু প্ৰশ্নটোৱেই সুধিছিলে এশ পঞ্চাছ নং প্ৰশ্ন আছে শ্ৰী শ্ৰী টি আৰ বানু আৰু শ্ৰী আনন্দ ভটৰিয়া তেওঁলোকে চাৰিটা প্ৰশ্ন সুধিছিলে প্ৰথম প্ৰশ্নটো সুধিছে যে কেন্দ্ৰীয় চৰকাৰ কৰ্মচাৰীকে লি আঠুৱে বেতন আয়োগ গঠন যিচ কি ঘোষণা জানুৱাৰী টুৱেণ্টি টুৱেণ্টি ফাইভমে কি গৈথি কি অধিসূচিত কিয় গৈহে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ কাৰণে জানুৱাৰী মাহতে যিটো অনুমোদন জনোৱা হৈছিল তাক অধিসূচিত কৰা হ'ল নেকি সেই সম্পৰ্কত স্পষ্টভাৱে প্ৰথম প্ৰশ্নটো সুধিছিলে যিহেতু দ্বিতীয়তে সুধিছে ইয়ডি হাঁহটো তৎসম্বন্ধী দৌৰা কাঁহি আৰু যদি নহয় মাহিনবিধ যেনেকৈ বাদ ভি কিয় অধিসূচিত নহি কিয় গাহে এনেদৰে অষ্টম ধৰ্ম আয়োগৰ সম্পৰ্কত কৈছে যে যদি কৰা হ'ল তেন্তে এই সম্পৰ্কত কি অগ্ৰগতি হৈছে আৰু যদি কৰা হোৱা নাই ছমাহৰ আগতেই এই ঘোষণা কৰাৰ পিছতো কিয় কৰা হোৱা নাই আৰু অষ্টম ধৰ্ম আয়োগ সম্পৰ্কত তাত নিউজ অধ্যক্ষৰ নিযুক্তি অন্যান্য ধৰণৰ কথা এই সকলোখিনি মুঠ চাৰিটা প্ৰশ্ন সোধা হৈছে আৰু এই আটাইকেইটা প্ৰশ্ন বিত্ত বিভাগৰ পৰা দিয়া হৈছে আপোনালোকে উত্তৰকেইটা দেখিছে যে ক আৰু খোৱাৰ উত্তৰটো দিছে যে চৰকাৰ এতিয়া দিছে পংকজ চৌধুৰী দিছে বিত্ত বিভাগৰ ৰাজ্যিক মন্ত্ৰী ক আৰুখৰ উত্তৰটো আপোনালোকে নিশ্চয় দেখিছে এতিয়া দিছে যে চৰকাৰৰ দ্বাৰা আঠুৱে কেন্দ্ৰীয় বেতন আয়োগ তথা চি পি চি কো ঘোষিতকৰণকে নিৰ্ণয় কিয় গি অহ মন্ত্ৰালয় কাৰ্মিকৰ অন্যান্য বিভাগো ইস্কা জানকাৰী দি গৈহে অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা অষ্টম দৰমহা আয়োগৰ ঘোষণা কৰা হ'ল আৰু এই সম্পৰ্কত ডি অ' পি টি অন্যান্য ধৰণৰ বিভাগসমূহক জনোৱা হৈছে আৰু গণম্বৰ উত্তৰছে চৰকাৰ দ্বাৰা আঠৱে কেন্দ্ৰীয় বেতন আয়োগ কি অধিসূচিত কৰ দিয়েকে বাট আঠৱে কেন্দ্ৰীয় বেতন আয়োগী অধ্যক্ষ তথা সদস্যকেই নিৰ্ধাৰিত কিয় যায়গৈ অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা অধিসূচনা এই সম্পৰ্কত দিয়াৰ অধিসূচনা জাৰি কৰাৰ পিছতেই ইয়াৰ অধ্যক্ষ আৰু সদস্যসকলক নিৰ্ধাৰণ তেওঁলোকক নিযুক্তি দিয়া হ'ব বুলি কোৱা হৈছে আঠৱে বেতন আয়োগাৰা চিফাৰিছ কিয়ে জানেকে অ চৰকাৰৰ দ্বাৰা স্বীকাৰকাৰীয়ে যেনেকৈ অৰ্থাৎ চৰকাৰৰ দ্বাৰা অধিসূচনা ঘোষণা কৰিব লাগিব তেতিয়াহে অষ্টম দৰমহা আয়োগৰ অধ্যক্ষ আৰু সদস্যসকল নিৰ্ধাৰণ কৰা হ'ব তেওঁলোকক নিয়োগ কৰা হ'ব এতিয়া কোনো নিৰ্দিষ্ট তাৰিখ বা সময়সীমা এতিয়ালৈকে স্পষ্টভাৱে ঘোষণা কৰা নাই গতিকে মোঠ চাৰিটা প্ৰশ্ন কৰা হৈছিলে শ্ৰী শ্ৰী টি আৰ বানু আৰু আনন্দ ভটৰীয়াৰ দ্বাৰা যিহেতু জানে সংসদৰ বৰ্ষাকালীন অধিৱেশন হৈছে আৰু একৈছ জুলাইত এই দুজন মাননীয় সংসদৰ দ্বাৰা কেন্দ্ৰীয় চৰকাৰৰ অষ্টম দৰমহা আয়োগ সম্পৰ্কত চাৰিটা গুৰুত্বপূৰ্ণ প্ৰশ্ন প্ৰশ্ন সোধা হৈছিল আৰু প্ৰশ্নকেইটা আপোনালোকে নিশ্চয় গম পালে আৰু তাৰ উত্তৰো বিত্ত বিভাগৰ সন্মানীয় কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী পংকজ চৌধুৰীদেৱে দিলে গতিকে প্ৰশ্নকেইটাত সকলোখিনি কথা অন্তৰ্ভুক্ত কৰা হৈছিল আৰু লগতে উত্তৰকেইটাতো স্পষ্ট উত্তৰ দিয়া হৈছে যে কেন্দ্ৰীয় চৰকাৰে অষ্টম দৰ্মা আয়োগত অনুমোদন জনাইছে কিন্তু তাক কাৰ্যকৰী কৰিবৰ কাৰণে বা অধ্যক্ষ বা সদস্যসকল নিয়োজিত কৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে এখন অধিসূচনা জাৰি কৰিব লাগিব গতিকে এতিয়ালৈকে অধিসূচনাখন জাৰি কৰা হোৱা নাই গতিকে অধিসূচনা জাৰি কৰাৰ পিছতেই ইয়াৰ অধ্যক্ষ আৰু সদস্যসকল নিয়োজিত কৰা হ'ব গতিকে কৰ্মচাৰীসকলৰ এটা তেওঁলোকে নিৰ্দিষ্ট তাৰিখ বিচাৰিছিলে কিন্তু কেন্দ্ৰীয় চৰকাৰে নিৰ্দিষ্ট সময়ত তেওঁলোকে এই অধিসূচনা জাৰি কৰিব আৰু বেছি সময় যিহেতু নাই এক এক দুহেজাৰ ছাব্বিছৰ পৰাই কাৰ্যকৰী হ'ব লাগে গতিকে কেন্দ্ৰীয় চৰকাৰৰ যি পৰা বিত্ত বিভাগৰ পৰা উত্তৰ অহা দেখা গ'ল এনেধৰণৰ হ'ব পাৰে যে এক এক দুহেজাৰ ছাব্বিছৰ পৰাই কাৰ্যকৰী হ'ব কিন্তু হয়তো কিছু সময় পল পিছৰ পৰাহে তাক লাগু কৰিব তেতিয়াহ'লে এবছৰ পিছৰ পৰা যদি তাক কৰা হয় তেতিয়াহ'লে এক এক ছাব্বিছৰ পৰা হ'লে সেই এবছৰৰ তেওঁলোকে এৰিয়াৰ লাভ কৰিব তেনেধৰণে পূৰ্বত হোৱাৰ নিদৰ্শন আছে অৰ্থাৎ তাৰিখটো ঠিক একেই থাকিব নিৰ্দিষ্ট তাৰিখৰ পৰাই কাৰ্যকৰী হ'ব কিন্তু সেই তাৰ এবছৰ বা কিছু সময় পিছৰ পৰা হ'ব তেতিয়াহ'লে সেই এবছৰমানৰ বা তাতকৈ বেছি সময় ক্ষেত্ৰত তেওঁলোকে কৰ্মচাৰীসকলে এৰিয়াৰ লাভ কৰিব গতিকে তেনেধৰণৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা দেখা গৈছে কিয়নো এক এক দুহেজাৰ ছাব্বিছৰ পৰাই কাৰ্যকৰী কৰিবৰ কাৰণে হ'লে যিহেতু প্ৰায় ওঠৰ মাহমান সময় লাগে অৰ্থাৎ ডেৰ বছৰমান সময় লাগে গতিকে এই ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰ এতিয়ালৈকে যিহেতু অধিসূচনা জাৰি কৰা নাই গতিকে কিছু পলম হ'ব পাৰে কিন্তু পলম হ'লেও তাৰিখটো এক এক দুহেজাৰ ছাব্বিছৰ পৰাই হ'ব কিয়নো আপোনালোকে জানে নিৰ্দিষ্ট সময় সময়ত পি ৰিভিজন হয় তেতিয়া পিছত কেৰিয়াৰ হিচাপত লাভ কৰিব